নমস্কাৰ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি এই ভিডিঅ'টোত আমি শিকিবলৈ যত্ন কৰিম বিসাইড আৰু বিসাইডছ বিসাইড আমি কোনবোৰ বাক্যত ব্যৱহাৰ কৰো বিসাইডছ আমি কি অৰ্থত ব্যৱহাৰ কৰো সকলোখিনি জানিম আজিৰ এই ভিডিঅ'টোত গতিকে আশা কৰো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব শেষলৈকে চালে আপোনালোকে ডেফিনেটলি জানিব পাৰিব আমি কোনবোৰ বাক্যত বিসাইড ব্যৱহাৰ কৰিম আৰু কোনবোৰ বাক্যত বিসাইডছ ব্যৱহাৰ কৰিম সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা খবৰ দিলো মই নতুনকৈ এটা স্পোকেন ইংলিছৰ ক্লাস ষ্টাৰ্ট কৰিবলৈ লৈছো জানুৱাৰী মাহৰ পৰা ষ্টাৰ্ট হ'ব যদি আপোনালোক কোনোবাই এডমিশন ল'ব বিচাৰে বা অনলাইন লাইভ ক্লাছৰ জৰিয়তে মোৰ হৈতে স্পোকেন ইংলিছ বা ইংলিছ গ্ৰামাৰ শিকিব বিচাৰে তেতিয়াহলে ডেসক্ৰিপচন বক্সত আপোনালোকে যেটো নাম্বাৰ পাব বা স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰি ক্লাছ ডিটেইলছৰ বিষয় বা কোৰ্স ডিটেইলছৰ বিষয় সকলোখিনি জানিব পাৰিব সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে আমি চাও বিসাইড আপোনালোকে বোৰ্ডত নিশ্চয় দেখিছে বিসাইড মানে হল কাখত যেতিয়া আমি কোনো এটা বস্তু কাখত বুজাবলৈ যাও তেনেকুৱা ক্ষেত্ৰত আমি বিসাইড ইউজ কৰো আপোনালোকে নিশ্চয় দেখিছে বিসাইড ইয়াত কোনো এস নাই লাষ্টত বি ই এস আই ডি ই বিসাইড আমি কেতিয়া ব্যৱহাৰ কৰো যেতিয়া কোনো এটা বস্তু বা কোনো এজন ব্যক্তি অন্য এজন ব্যক্তিৰ কাখত থকা বা কাখত আছে বা কাখত থাকিব বুলি ক'বলৈ যাও তেনে ক্ষেত্ৰত আমি বিসাইড ব্যৱহাৰ কৰো সো আপোনালোকে বুজি পাবৰ বাবে তিনটা এক্সাম্পল দিয়া হৈছে এক্সাম্পল কিটা চালে আপোনালোকে সহজে বুজি পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে would you like to sit beside him বা sit beside the boy বাক্যটো কৈছে কি would you like to sit তুমি বহিবলৈ বিচাৰি ভাল পাবানে বা তুমি বহিবা নেকি would you like to sit তুমি বহিবা নেকি কত beside the boy লৰাটোৰ কাখত তুমি বহিবা নেকি তেনে ক্ষেত্ৰত আমি বাক্যটো কলো would you like to sit beside the boy next example কি কৈছে she didn't want to sit beside me she didn't want তাই বিচৰা নাছিলে কি বিচৰা নাছিলে to sit তাই বহিব বিচৰা নাছিলে beside me মোৰ কাখত বহিব বিচৰা নাছিলে তেনে ক্ষেত্ৰত আমি বাক্যটো কলো she didn't want to sit beside me তাই মোৰ কাখত বহিব বিচৰা নাছিলে তেনে ক্ষেত্ৰত আমি বাক্যটো কলো she didn't want to sit beside me এটা সব থাৰ্ড এক্সাম্পলটো কি কৈছে who was sitting কোন বহি আছিলে beside her তাইৰ কাখত কোন বহি আছিলে who was sitting past continuous who was sitting কোন বহি আছিলে beside her তাইৰ কাখত কোন বহি আছিলে যেতিয়া আমি কোনো এটা বাক্যৰ দ্বাৰা কাখত বুজাবলৈ যাওঁতে আমি এই বিসাইডটো ইউজ কৰিব লাগে আমি বিসাইডছ ইউজ কৰিব নোৱাৰো আমি ক'ব লাগিব বিসাইড সো এই ডিফাৰেন্সখন মনত ৰাখি লব এতিয়া চাও আমি বিসাইডছ আমি কি ক্ষেত্ৰত ব্যৱহাৰ কৰো বিসাইডছ আমি এনে কিছুমান বাক্যৰ ক্ষেত্ৰত ব্যৱহাৰ কৰো আমি যেতিয়া বাক্যটোত উপৰিও বুলি কওঁ ধৰক আপুনি বজাৰত কিবা এটা কিনিব গৈছিলে আপুনি এটা বস্তু কিনিলে আৰু তাৰ উপৰি আপুনি অন্য কিছু বস্তু কিনি আনিলে তেনে ক্ষেত্ৰত আমি বিসাইডৰ শেষত এটা এস লগাব লগিয়া হয় যেতিয়া বিসাইডৰ শেষত এটা এস লগাই দিও তেতিয়া সেই বিসাইডছৰ মিনিংটো ওলাই পৰে উপৰিও যেনে আপুনি এটা ধৰক মোবাইল কিনিব গৈছিলে আপুনি বজাৰলৈ গৈছিলে এটা মোবাইল কিনিবৰ কাৰণে আপুনি মোবাইল এটাৰ লগতে তাৰ উপৰি আপুনি এটা ল্যাপটপ কিনি আনিলে মোবাইলৰ উপৰিও আপুনি এটা ল্যাপটপ কিনি আনিলে আপুনি যেতিয়া উপৰিও এটা ল্যাপটপ কিনি আনিলে সেই উপৰিওটো বুজাবৰ বাবে আপুনি ইউজ কৰিব লাগিব বিসাইডছ আপুনি কেনে ধৰণে ইউজ কৰিব আপোনালোকৰ বাবে দুটামান এক্সাম্পল আছে এক্সাম্পল কেটা চালে ভালকে বুজি পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে what else did you write তুমি কি লিখিলা what else did you write তাৰপিছত চাওক besides the application what else did you write তুমি কি লিখিলা besides the application মানে এপ্লিকেশনখনৰ উপৰিও তুমি কি লিখিলা তেনে ক্ষেত্ৰত আমি বাক্যটো কলো what else কি লিখিলা what else মানে কি so what else did you write তুমি কি লিখিলা besides the এপ্লিকেশনখনৰ উপৰিও তুমি কি লিখিলা এটা সব নেক্সট এক্সাম্পলটো কি কৈছে besides a jeans এটাৰ জিন্সৰ উপৰিও এটা জিন্স পেন্টৰ উপৰিও I bought a shirt মই এটা শার্ট আনিছিলো I bought a shirt besides a jeans এটা জিন্সৰ উপৰিও মানে এই বিসাইডছটোৱে এটা জিন্স পেন্টৰ উপৰিও বুলি কলে besides a jeans এটা জিন্স পেন্টৰ উপৰিও I bought a shirt মই এটা শার্ট
আনিছিলো যেতিয়া আপুনি উপৰিও বুজালে তেনে ক্ষেত্ৰত আপুনি beside ইউজ কৰিলে beside a jeans I bought a shirt এটা সক লাস্ট এক্সাম্পলটো কি কৈছে besides maths বা mathematics besides mathematics she teaches English besides mathematics or উপৰিও besides maths she teaches English মানে mathematics or উপৰিও তাই ইংৰাজী শিকায় তাই দুটা বস্তু শিকায় এটা হল mathematics অন্যটো হল ইংলিশ মানে তাই ইংৰাজীৰ উপৰিও বা mathematics or উপৰিও তাই ইংৰাজী শিকায় বা maths or উপৰিও তাই ইংৰাজী শিকায় এনে ধৰণে যেতিয়া দুটা কাম কৰিব বা দুটা একচন হ'ব আৰু বাক্যটোত উপৰিও আপোনালোকে বাক্যটোত ব্যৱহাৰ কৰিব লগিয়া হ'ব তেনে ক্ষেত্ৰত আপোনালোকে ইউজ কৰিব লাগিব besides সো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজিব পাৰিলে আমি beside আৰু besides কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো সো আশা কৰো আপোনালোকে ভিডিওটো নিশ্চয় ভাল পালে যদি ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাব আপোনালোকক কোনটো টপিকৰ ওপৰত ভিডিও প্ৰয়োজন হৈছে আৰু আপোনালোকে ভিডিওটো যিমান পাৰে হিমান শেয়াৰ কৰি দিব সকলোৰে মাজত ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে সকলোৱে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে বুজিব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই ইংলিশ লাৰ্নিংৰ যেতিয়া এনে ধৰণৰ ভিডিও আনিম আপোনালোকে লগে লগে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও